everyone, welcome back to my channel. Moi Pinky, moi apnalokoloi loi ahisu aji mula gajor asar. Apnaloke dekhi nischoy gom paise ekhini mula aru gajor ada loisu moi dhuniya ke dhui poriskar kori loi pihonat pisi rodot disu dukhondolat patolke meli prothom gajor khini pihi loi olop sepi rohtu pelai disu tar pisot ekhini kesa joloki aru gajor mula gotekhini rodot disu prothomote মই ইয়াত হালধি নিমখ সনা নাই প্ৰথম এৰত এনেকৈ দি লৈছোঁ এখিনি এৰত দিয়া পিছত এখিনি হৈ গ'ল মোৰ গাজৰ মূলা আচাৰ দ্বিতীয় দিনা ৰাতিপুৱা মই নিমখ দিছোঁ ইয়াত সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু হালধি দুচামুচ দি দিছোঁ অকণমান কালাৰ আহিবৰ কাৰণে প্ৰথম দিনাখন নিমখ হালধি নখনাকৈ দিছোঁ মই পিছৰ দিনাখন নিমখ হালধি খানি ৰ'দত দিলোঁ আৰু পিছদিনাখন আবেলিলৈ এইখিনি আচাৰ মোৰ বনাবৰ কাৰণে ৰেডি হৈ গ'ল আচাৰটো দুদিন ৰ'দত দিলেই হয় তাতকৈ বেছি ৰ'দত দিব নালাগে বেছি ৰ'দত দিলে খৰখৰীয়া হৈ যাব আৰু জলকীয়াকেইটা কাটি ৰ'দত দিছিলোঁ মই দ্বিতীয় দিনা এইখিনি মোৰ হৈ গ'ল এটা বাতিত মই এয়া ধুই চাফা কৰি থোৱা পাঁচফোৰণ হয় মোৰ এচামুচ দুচামুচ তিনি চামুচ মই পাঁচফোৰণ ল'লোঁ ইয়াত মিঠি কালজিৰা চফ জনি আটাইকেইটা বস্তুৱে আছে মই এইকেইটা এখন কেৰাহী গৰম কৰি ইয়াত অলপ ভাজি ল'ম এটা ধুনীয়া সুগন্ধ ভালকৈ ডাইৰেক্ট ভাজি ল'ম এইখিনি মই কেৰাহীটো গৰম হৈ আছে বেছিকৈ ভাজিব নালাগে মোৰ ভাজা হৈ গ'ল বেছি গৰম কেৰাহী হ'লে আধা মিনিটমান ভাজিলেই হয় এইখিনি মছলাখিনি ঠাণ্ডা কৰি মই এটা মিক্সি বাতিত অলপ আধা গুড়া কৰাকৈ খুন্দি ল'ম একে মিহি পেষ্ট বনাব নালাগে এইখিনি হৈ গ'ল মোৰ এইখিনি মই ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছোঁ মিক্সি বাতিতে তাৰপিছত মই মূলা আচাৰ দিবৰ কাৰণে এইখিনি মোৰ জলফাই আচাৰ হয় মই বনাই থোৱা টেঙা হ'বৰ কাৰণে জলফাই আচাৰ দিম ইয়াত অলপ মিক্স কৰি তেতিয়া খাবলৈ ভাল হয় আচাৰটো আপোনালোকে জলফাই আচাৰ নাথাকিলে আম তেতেলী যি থাকে দিব পাৰে মোৰ জলফাই আচাৰ আছে মই জলফাই আচাৰ দি দিছোঁ মই এইটো কেৰাহী গৰম কৰি ল'লোঁ তাত মই আধা কাপমান সৰিয়হৰ তেল দি দিম দৰকাৰ হ'লে পিছত আকৌ দিম মই তেল তেলখিনি গৰম হ'বলৈ দিছোঁ তেলখিনি ধোঁৱা অহালৈকে মই এইখিনি গৰম হ'বলৈ দিম তাৰপিছত ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম তেল গৰম হৈ গ'ল তাৰপিছত মই ইয়াত দি দিম কেঁচা জলকীয়াখিনিও দি দিম মই গাজৰ মূলাখিনি এতিয়া মই গুড়ি কৰি থোৱা এইখিনি মই এতিয়া গুড়ি কৰি থোৱা মছলাখিনি ইয়াত দি দিম এইখিনি জলফাই আচাৰখিনিও মই ইয়াত দি দিম এতিয়া আপোনালোকে ইচ্ছা কৰিলে এইখিনিত ভিনেগাৰ অলপ দিব পাৰে ভিনেগাৰটো দিলে আচাৰখিনি বহুত দিনলৈ ভাল হৈ থাকে নাইবা ভিনেগাৰ নাথাকিলে নেমু এফাল চেপি দিব পাৰে আচাৰখিনিত মই কেঁচা জলকীয়া দিছোঁ জলকীয়াকেইটা সিমান জাল নাই পিছত চাগে মই ভোট জলকীয়া তেল অকণমান দিম কিন্তু এতিয়া বৰ্তমান মই কালাৰটো আহিবৰ কাৰণে আৰু অকণমান জ্বলা হ'বৰ কাৰণে অকণমান জলকীয়া গুড়া দি দিছোঁ বেছি জ্বলা জলকীয়া গুড়া নহয় এইখিনি
জলকীয়া গুড়াটো দিলে আচাৰৰ কালাৰটো ভাল হয় আৰু মই আজি এই আচাৰটোত নেমু বা ভিনেগাৰ একো নিদিওঁ জলফাই আচাৰখিনি মই দিছোঁ আৰু মোৰ এইখিনি আচাৰ বেছি সৰহ আচাৰ নহয় এমাহমানতে শেষেই হৈ যাব সেইটো কাৰণে ভিনেগাৰ দিয়া নাই আৰু সৰহকৈ বনালে ভিনেগাৰ বা নেমু দি দিব আপোনালোকে তেতিয়া গোটেই বছৰৰ কাৰণে ভাল হৈ থাকিব আচাৰটো তেল কমি গৈছে মই ইয়াত আৰু অলপ তেল যোগ কৰি দিম আৰু আপোনালোকে যদি ইমান জোখতে ৰাখোঁ বুলি ভাবে এনেকৈও আচাৰটো খাবলৈ ভাল হয় বেছি তেল নাখাওঁ বুলি ভবাসকলে মই অকণমান তেল ইয়াত যোগ কৰি দিম তেতিয়া খাবলৈ আচাৰটো আৰু বেছি সোৱাদ হ'ব এইখিনি তেল মই গৰম কৰি ঠাণ্ডা হ'বলৈ ৰাখি দিছিলোঁ এইখিনি তেল মই দি দিম ইয়াত এয়া মোৰ টেষ্টি মূলা আচাৰ ৰেডি হৈ গ'ল এসপ্তাহমান ৰ'দত দিয়াৰ পিছতে আচাৰখিনি খাবৰ কাৰণে উপযোগী হৈ পৰিব ভাত ৰুটি পৰঠা সকলোৰে লগত খাবলৈ উপযোগী হয় মূলা আচাৰটো বন্ধু বান্ধৱীসকল আপোনালোকে যদি মোৰ ৰেচিপিটো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ ইমানেই আছিল অন্য এদিন নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখলৈ অহাৰ প্ৰতিশ্ৰুতিৰে বাই বাই।